গৰ্ভৱতী মহিলাৰ বাবে প্ৰয়োজনীয় পুষ্টিগত একচনসমূহৰ স্পোকেন টিউটৰিয়েলটোলৈ স্বাগতম। এই টিউটৰিয়েলটোত আমি শিকিম গৰ্ভধাৰণৰ সময়ত প্ৰয়োজন হোৱা পুষ্টিকৰ পদাৰ্থসমূহ, গৰ্ভধাৰণৰ সময়ত প্ৰয়োজন হোৱা পুষ্টিগত একচনসমূহ, প্ৰয়োজনীয় পুষ্টিগত একচনসমূহক লগতে জনা যায় ENA হিচাপে। ENA হৈছে মহিলা আৰু শিশুৰ পুষ্টিগত অৱস্থাক উন্নত কৰিবলৈ কৰা এটা প্ৰচেষ্টা। গৰ্ভধাৰণৰ সময়ত মহিলা এগৰাকীৰ শৰীৰত শাৰীৰিক আৰু হৰম'নজাতীয় পৰিৱৰ্তন হয়। তেওঁৰ পুষ্টিগত প্ৰয়োজনীয়তাও বৃদ্ধি হয়। এই সময়ত পুষ্টি অতি গুৰুত্বপূৰ্ণ হয় মাক আৰু শিশুৰ স্বাস্থ্যৰ বাবে। মাকৰ ভ্ৰূণত থকা শিশু এটা পুষ্টি পাবৰ বাবে মাকৰ ওপৰত নিৰ্ভৰশীল হয়। গৰ্ভধাৰণ কৰাৰ পৰা শিশুটোৰ দ্বিতীয় জন্মদিনলৈকে সময় হৈছে প্ৰথম 1000 দিন। এই সময়খিনি হৈছে ক্ৰমান্বয়ে বৃদ্ধি আৰু মানসিক বিকাশৰ। ই লগতে নিৰ্ধাৰিত কৰে শিশুটো আৰু মাকৰ বৰ্তমান আৰু ভৱিষ্যতৰ স্বাস্থ্যক। মাকৰ বাবে এটা পুষ্টিকৰ আহাৰে তেওঁক বমি অহা আৰু দুৰ্বলতাৰ পৰা সকাহ দিয়ে। ই ভ্ৰূণটোৰ মগজুৰ বিকাশত সহায় কৰে। ই লগতে শিশুসমূহত জন্মগত অক্ষমতাৰ বিপদক কমোৱাত সহায় কৰে আৰু মাকৰ এনিমিয়া কমোৱাত। আহক আলোচনা কৰোঁ পুষ্টিকৰ পদাৰ্থসমূহ আৰু পুষ্টিগত একচনসমূহ যি লাগে গৰ্ভধাৰণৰ সময়ত। গৰ্ভধাৰণৰ সময়ত বহুতো প্ৰয়োজনীয় পুষ্টিকৰ পদাৰ্থৰ দৰকাৰ হয়। প্ৰটিন হৈছে তাৰ এটা। প্ৰটিনৰ প্ৰয়োজনীয়তাক পাবলৈ প্ৰটিন প্ৰচুৰকৈ থকা খাদ্য খাব লাগে। মাংস, মাছ, চিকেন আৰু কণী হৈছে প্ৰটিনৰ উৎকৃষ্ট উৎস। দালি, বিনছ, বাদাম, গুটি, গাখীৰ আৰু গাখীৰৰ বস্তুসমূহ হৈছে আন ভাল উৎসসমূহ। প্ৰয়োজনীয় ফেটি এচিডছ লগতে দৰকাৰ হয় গৰ্ভধাৰণৰ সময়ত। এইবোৰক লগতে কোৱা হয় ভাল চৰ্বি বুলি। উদাহৰণস্বৰূপে DHA আৰু EPA। মাছ, বাদাম আৰু গুটিসমূহ হৈছে এই ফেটি এচিডছৰ ভাল উৎস। আহক গৰ্ভধাৰণৰ সময়ত প্ৰয়োজন হোৱা আন পুষ্টিকৰ পদাৰ্থসমূহলৈ যাওঁ। ফোলেট দৰকাৰী হয় DNA বিশ্লেষণ আৰু ভ্ৰূণৰ কোষৰ বিকাশৰ বাবে। ই লগতে শিশুসমূহৰ স্নায়ৱিক তন্ত্ৰৰ অক্ষমতাক কমোৱাত সহায় কৰে। গৰ্ভধাৰণৰ সময়ত ফোলেটক দৈনিক আহাৰত সংলগ্ন কৰাটো দৰকাৰ। গজালি মেলা, সেউজীয়া পাতৰ শাক-পাচলি আৰু চিকেন লিভাৰ হৈছে ফোলেটৰ ভাল উৎস। ফোলেটৰ সৈতে আইৰনেও গৰ্ভধাৰণৰ সময়ত এটা গুৰুত্বপূৰ্ণ ভূমিকা লয়। আইৰন প্ৰয়োজন হয় তেজৰ ৰক্তকোষসমূহৰ উৎপাদনৰ বাবে। ই সম্পূৰ্ণ শৰীৰত অক্সিজেনৰ প্ৰবাহত সহায় কৰে। গৰ্ভধাৰণৰ সময়ত তেজৰ পৰিমাণ বৃদ্ধি হয়। গতিকে মহিলাক অধিক পৰিমাণে আইৰনৰ প্ৰয়োজন হয়। ই বৃদ্ধি হৈ থকা ভ্ৰূণটোৰ প্ৰয়োজনীয়তাক পাবলৈ সহায় কৰে। ভ্ৰূণটোত আইৰনৰ এটা ৰিজাৰ্ভ সৃষ্টি হয় যাক সিহঁতে জন্মৰ পাছত ব্যৱহাৰ কৰিব পাৰে। আইৰনৰ অভাৱৰ ফলত এনিমিয়া হ'ব পাৰে। এনিমিয়াক প্ৰতিহত কৰিবলৈ আহাৰত আইৰন প্ৰচুৰকৈ থকা খাদ্যক সংলগ্ন কৰিব লাগে। চিকেন বা ছাগলীৰ লিভাৰ, মগজু, কলিজা হৈছে আইৰনৰ ভাল উৎস। সাগৰীয় খাদ্য, কণী আৰু গাৰ্ডেন ক্ৰেছ গুটি হৈছে আন উদাহৰণ। আইৰন লগতে পোৱা যায় বিনছত, সেউজীয়া পাতৰ শাক-পাচলিত আৰু গুটিসমূহত। হালধি পাউডাৰ আৰু ধনিয়া গুটিত লগতে অলপ পৰিমাণৰ আইৰন থাকে। এনিমিয়া লগতে হ'ব পাৰে পৰজীৱী আৰু কৃমি সংক্ৰমণৰ বাবে। ইয়াক প্ৰতিহত কৰিবলৈ গৰ্ভৱতী মহিলা এগৰাকীয়ে কৃমিনাশক ঔষধ ল'ব লাগে। এপালি কৃমিনাশক ঔষধ ল'ব লাগে দ্বিতীয় ত্ৰিমাসিকৰ সময়ত।
মনত ৰাখিব যে আহাৰৰ সৈতে চাহ আৰু কফি সেৱন কৰিব নালাগে। ই আইৰণৰ শোষণত প্ৰভাৱ পেলায়। আমোদজনকভাৱে ভিটামিন চিয়ে আমাৰ শৰীৰত আইৰণৰ শোষণক উন্নত কৰে। তাক কৰিবলৈ খাওক আইৰণ প্ৰচুৰকৈ থকা খাদ্য আৰু সম্পূৰকক ভিটামিন চি প্ৰচুৰকৈ থকা খাদ্যৰ সৈতে। আমলখি, বিলাহী, মধুৰিআম হৈছে ভিটামিন চি প্ৰচুৰকৈ থকা উৎস। আইৰণ আৰু ফলেটৰ প্ৰয়োজনীয়তা বৃদ্ধি হয় গৰ্ভধাৰণৰ সময়ত। অকল আহাৰে এই প্ৰয়োজনীয়তাক পূৰাব নোৱাৰে। সেইবাবে আইৰণ ফলিক এচিডৰ সম্পূৰক ল'ব লাগে। তথাপি এটা জন্মৰ পূৰ্বে খোৱা সম্পূৰকে এটা সুস্বাস্থ্যৰ আহাৰক ৰিপ্লেচ নকৰে। এটা জন্মৰ পূৰ্বে খোৱা সম্পূৰক লোৱা হয় গৰ্ভধাৰণৰ আগতে আৰু সময়ত। গৰ্ভৱতী মহিলাই আইৰণ ফলিক এচিডৰ টেবলেট বিচাৰিব লাগে স্বাস্থ্য কৰ্মীসকলৰ পৰা। এই টেবলেটসমূহ অংগনৱাড়ী কেন্দ্ৰসমূহে দিয়ে। টেবলেটটো এদিনত এটাকৈ খাব লাগে। গৰ্ভৱতী মহিলাই আইৰণ ফলিক এচিডৰ টেবলেট খাওঁতে সাৱধানতা ল'ব লাগে। আহাৰ খোৱাৰ 2 ঘণ্টাৰ পাছত টেবলেট খাব লাগে বমি অহা আৰু অসহ্যতা নহ'বৰ বাবে। কেতিয়াবা তেওঁ ক'লা মলত্যাগ কৰিব পাৰে এই টেবলেট খোৱাৰ পাছত। পেট চলা বা কোষ্ঠকাঠিন্য লগতে হ'ব পাৰে। তথাপি এই লক্ষণসমূহ কিছুদিন পাছত ভাল হৈ যায়। লগতে আইৰণ ফলিক এচিডৰ টেবলেট কেলচিয়াম টেবলেটৰ সৈতে একেলগে খাব নালাগে। সিহঁতক খাব লাগে ৰাতিপুৱা আৰু আবেলিৰ পালি হিচাপে। কেলচিয়াম হৈছে গৰ্ভধাৰণৰ সময়ত প্ৰয়োজন হোৱা আন এটা দৰকাৰী পুষ্টিকৰ পদাৰ্থ। গৰ্ভৱতী মহিলাৰ কেলচিয়ামৰ অভাৱৰ বাবে উচ্চ ৰক্তচাপ হয়। ইয়াৰ ফলত হাত আৰু ভৰি ফুলি উঠে। অভাৱ নহ'বৰ বাবে গাখীৰ আৰু গাখীৰৰ বস্তুসমূহক তেওঁ দৈনিক আহাৰত সংলগ্ন কৰিব লাগে। গুটি, বাদাম, সেউজীয়া পাতৰ শাক-পাচলি আৰু শুকান মাছতো লগতে কেলচিয়াম থাকে। কেলচিয়ামৰ সম্পূৰকো লগতে ল'ব লাগে গৰ্ভধাৰণৰ সময়ত আৰু পাছত। কেলচিয়াম টেবলেট প্ৰদান কৰে ICDS কেন্দ্ৰসমূহে আৰু প্ৰাথমিক স্বাস্থ্য সেৱা কেন্দ্ৰসমূহে। ICDS হৈছে এটা সমন্বিত শিশু উন্নয়ন সেৱা। এই টেবলেটসমূহ দিয়া হয় গৰ্ভধাৰণৰ 14 সপ্তাহৰ পৰা প্ৰসৱৰ পাছত 6 মাহলৈকে। টেবলেটটো খাব লাগে এদিনত 2 বাৰকৈ। অত্যাধিক পৰিমাণৰ কেলচিয়ামে আইৰণৰ শোষণত বাধা দিয়ে। গতিকে 2টা কেলচিয়াম টেবলেট একেলগে খাব নালাগে। এটা টেবলেট খাব লাগে ব্ৰেকফাষ্ট বা লাঞ্চ খোৱাৰ পাছত। আনটো টেবলেট খাব পাৰি আবেলিৰ স্নেক বা ডিনাৰৰ পাছত। কেলচিয়াম টেবলেট এটা কেতিয়াও খালী পেটত নাখাব কাৰণ ই গেষ্ট্ৰাইটিছ কৰিব। গেষ্ট্ৰাইটিছ হৈছে পেটৰ মাজত জ্বলা-পোৰা কৰা। গুৰুত্বপূৰ্ণ ভূমিকা লোৱা আন এটা পুষ্টিকৰ পদাৰ্থ হৈছে আয়ডিন। আয়ডিন প্ৰয়োজন হয় জীৱনৰ সকলো অৱস্থাতে ভাল স্বাস্থ্যৰ বাবে। আয়ডিন শৰীৰত ভালকৈ জমা কৰি ৰাখিব নোৱাৰি। সেইবাবে দৈনিক কম পৰিমাণৰ আয়ডিনৰ প্ৰয়োজন হয়। মাছ, মিছা মাছ, গাখীৰ, মাখন আৰু আয়োডাইজড নিমখ হৈছে আয়ডিনৰ ভাল উৎস। আয়ডিনৰ অভাৱক প্ৰতিহত কৰিবলৈ আয়োডাইজড নিমখ ব্যৱহাৰ কৰিব লাগে। আয়োডাইজড নিমখ সহজে পোৱা যায় লোকেল বজাৰত। আয়োডাইজড নিমখ ব্যৱহাৰ কৰোঁতে কিছু সাৱধানতা ল'ব লাগে। ইয়াক দিব লাগে ৰান্ধি শেষ হোৱাৰ সময়ত। আয়োডাইজড নিমখ সংবেদনশীল হয় তাপ আৰু পোহৰলৈ। অত্যাধিক তাপ আৰু পোহৰলৈ নিলে নিমখত থকা আয়ডিন নষ্ট হ'ব পাৰে। সেইবাবে ইয়াক টানকৈ সাফৰ মৰা ক'লা পাত্ৰ এটাত জমা ৰাখক। গৰ্ভধাৰণৰ সময়ত গুৰুত্বপূৰ্ণ ভূমিকা লোৱা
আন পুষ্টিকৰ পদাৰ্থসমূহ হৈছে কলিন আৰু জিংক। ভিটামিন B12 আৰু মেগনেছিয়ামো লগতে দৰকাৰী হয়। কলিন, ফলেট আৰু ভিটামিন B12 একেলগে স্নায়ৱিক টিউবৰ অক্ষমতাক কমায়। স্নায়ৱিক টিউবৰ অক্ষমতা হৈছে জন্মগত অক্ষমতা যিয়ে মগজু আৰু ৰাজহাড়ক প্ৰভাৱ পেলায়। কলিন লগতে দৰকাৰ হয় মগজুৰ বিকাশৰ বাবে, য'ত জিংকে ভ্ৰূণৰ বিকাশত সহায় কৰে। এই পুষ্টিকৰ পদাৰ্থসমূহৰ বিষয়ে অধিক তথ্যক আন টিউটৰিয়েলছত বৰ্ণনা কৰা হৈছে। অনুগ্ৰহ কৰি এই পুষ্টিকৰ পদাৰ্থসমূহৰ একক টিউটৰিয়েল চাব। উদাহৰণস্বৰূপে, প্ৰটিনৰ গুৰুত্ব, কলিনৰ গুৰুত্ব আৰু ফলেট। লগতে চাওক কেলচিয়ামৰ গুৰুত্ব আৰু B12। সুস্থ আহাৰ এটা সংকটজনক হয় মাক আৰু শিশুটো উভয়ৰে স্বাস্থ্যৰ বাবে। মাকৰ আহাৰত বিভিন্ন খাদ্যৰ গ্ৰুপছক সংলগ্ন কৰা উচিত। প্ৰথম খাদ্যৰ গ্ৰুপটো হৈছে খাদ্যশস্য, মূল, বগা কাণ্ড আৰু কলসমূহ। দালিসমূহ হৈছে দ্বিতীয় গ্ৰুপ। বাদাম আৰু গুটিসমূহ হৈছে তৃতীয় গ্ৰুপ। চতুৰ্থ গ্ৰুপটো হৈছে দুগ্ধজাত সামগ্ৰীসমূহ। মাংস, চিকেন আৰু মাছ হৈছে পঞ্চম গ্ৰুপ। ষষ্ঠ গ্ৰুপটো হৈছে কণী। ডাঠ সেউজীয়া পাতৰ শাক-পাচলিসমূহ হৈছে সপ্তম গ্ৰুপ। অষ্টম গ্ৰুপটো হৈছে ভিটামিন A প্ৰচুৰকৈ থকা শাক-পাচলিসমূহ। বাকী থকা শাক-পাচলি আৰু ফল-মূলসমূহ হৈছে নৱম আৰু দশম গ্ৰুপছ। তেওঁ দৈনিক আহাৰত অতি কমেও 6টা খাদ্যৰ গ্ৰুপছক সংলগ্ন কৰা উচিত। এই গ্ৰুপছৰ পৰা তেওঁ প্ৰটিন প্ৰচুৰকৈ থকা খাদ্যৰ গ্ৰুপ আৰু ভাল চৰ্বিক সংলগ্ন কৰা উচিত। তেওঁ শ্বেতসাৰযুক্ত আহাৰ খোৱা কমোৱাক নিশ্চিত কৰিব লাগিব। এই পুষ্টিকৰ পদাৰ্থসমূহৰ সৈতে পানী খোৱাটোও লগতে দৰকাৰী হয়। দৈনিক অতি কমেও 8 গিলাচ পানী খাবলৈ পৰামৰ্শ দিয়া হয়। প্ৰচেছ কৰা মিঠা, নিমখীয়া খাদ্য আৰু কেফিনযুক্ত পানীয়সমূহক ত্যাগ কৰা উচিত। আনকি এলকহল আৰু ধূম্ৰপানক কঠোৰভাৱে ত্যাগ কৰা উচিত। এই টিউটৰিয়েলত উল্লেখ কৰা সকলো পুষ্টিগত একচনসমূহক মনত ৰাখিব। সিহঁত গুৰুত্বপূৰ্ণ হয় এটা সুস্থ গৰ্ভধাৰণৰ বাবে আৰু সুস্থ ভ্ৰূণৰ বিকাশৰ বাবে। ইয়াৰ সৈতে আমি এই টিউটৰিয়েলৰ শেষ পালোহি। সংযোগ কৰাৰ বাবে ধন্যবাদ।